সো এইটো এটা ডাউজিং পেন্ডুলাম, ক্লিয়াৰ ক্ৰিষ্টেলৰ বনোৱা হয়। ক্লিয়াৰ ক্ৰিষ্টেলৰ থাকে, বেলেগ বেলেগ ক্ৰিষ্টেলছৰ ইউজ হয়। সো ডাউজিং পেন্ডুলাম আমি কি কৰিব পাৰোঁ, কেতিয়াবা কিছুমান এনেকুৱা কুৱেশ্যন থাকে যিবোৰ আমাৰ লজিকেল মাইণ্ডে আনচাৰ দিব নোৱাৰে। ছাপ'জ মই এই কামটো ছাকচেছ হ'ম নে নহ'ম, এই জবটো মোৰ হ'ব নে নহ'ব, বা এনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন য'ত আমি য়েছ ন' হিচাপত জানিব বিচাৰিছোঁ, এই ৰিলেশ্যনশ্বিপটো ছাকচেছফুল হ'ব নে নহয়, এইজন মানুহৰ লগত মোৰ ৰিলেশ্যনশ্বিপ ঠিকে থাকিব নাথাকে চলিব। চ' তেনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন যিবোৰ আমি লজিকেল মাইণ্ডত নাপাওঁ, তেনেকুৱা ধৰণৰ কুৱেশ্যনছ আমি পেণ্ডুলামক সুধিব পাৰোঁ। লগতে ঘৰ এটাৰ পজিটিভ এনাৰ্জি আছে নে নিগেটিভ এনাৰ্জি আছে, কোনোবা এজন মানুহৰ পজিটিভ নিগেটিভ এনাৰ্জি, চক্ৰবোৰ বেলেঞ্চ আছে নে ইমবেলেঞ্চ হৈ আছে, কোনোবা মানুহ ছাপ'জ হেৰাইছে, কোনটো ডাইৰেকশ্যনত আছে তেওঁ, কিমান দূৰত আছে, তেনেকুৱা বহুত ধৰণৰ কুৱেশ্যনৰ আনচাৰ্ছ আমি এটা পেণ্ডুলাম ইউজ কৰি পিনে আনচাৰবোৰ ল'ব পাৰোঁ। বহুত ছিম্পল মেথড থাকে, বহুত এফেক্টিভ মেথড থাকে, বহুত আগৰ পৰাই এইবোৰ মেথড চলি আছে। আগৰ দিনত মানুহে নাৰিকল লৈ পিনে পানী বিচাৰিছিলে যে কোনটো প্লেচত পানী পোৱা যায়, এতিয়াও কেৰেলাত বহুতে ইউজ কৰে। চ' তেনেকুৱা বহুত ধৰণৰ ডাউজিং মেথড কিছুমান আছে, তাৰ ভিতৰত পেণ্ডুলাম এটা কমনলি ইউজ কৰে আজিকালি মানুহে। চ' এজ এ ৰেকি হিলাৰ আপোনালোকে ইউজ কৰিব পাৰে এনাৰ্জি চেক কৰাৰ কাৰণে, বাস্তু কনচালটেণ্ট এজনে চেক কৰি ইউজ কৰিব পাৰে ঘৰৰ এনাৰ্জি চেক কৰাৰ কাৰণে, এজন হিলাৰে ইউজ কৰিব পাৰে মানুহজন কেনেকুৱা এনাৰ্জি কেনেকুৱা আছে। চ' বহুত মানুহে যিমানবোৰ অকাল্টত আছে বা এই প্ৰফেশ্যনত আছে তেওঁলোকে পেণ্ডুলাম ইউজ কৰি পিনে বহুতখিনি কাম কৰিব পাৰে, কুৱেশ্যন আনচাৰ্ছ ল'ব পাৰে। লগতে আমি এল ৰড ইউজ কৰোঁ, এটা কপাৰৰ এল ৰড আহে, সেই ৰডডাল ইউজ কৰিও আমি আমি পজিটিভ নিগেটিভ এনাৰ্জি বা পানী যদি বিচাৰিব লাগে সেইবোৰ আমি ইউজ কৰিব পাৰি। চ' সেইটোকো ডাউজিং বুলি কোৱা হয়। চ' ডাউজিঙৰ কোৰ্চ ষ্টাৰ্ট হ'ব গৈ আছে, ডেট ডেছক্ৰিপশ্যনত দিয়া আছে, ফিজ ডেছক্ৰিপশ্যনত দিয়া আছে। এদিনীয়া ক্লাছ হ'ব, এক ঘণ্টাৰ কাৰণে ক্লাছ হ'ব, বহুত ডিটেইলছত আমি কথা পাতিম ডাউজিং অফ পেণ্ডুলাম এণ্ড ডাউজিং অফ এল ৰড। চ' আপোনালোকৰ যদি ইণ্টাৰেষ্টেড আছে, যিটো ফোন নাম্বাৰ দিয়া আছে তাতে হোৱাটছএপ কৰিব ডিটেইলছৰ কাৰণে বা পেমেণ্টছ পেমেণ্টৰ ডিটেইলছৰ কাৰণে, আৰু ক্লাছত আশা কৰোঁ আপোনালোকক দেখা পাম। থেংক ইউ।